নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি দিনটোৰ ৰাশিফল। আজি বৃহস্পতিবাৰ, চত মাহৰ ১৬ তাৰিখ আৰু ইংৰাজী ৩১ মাৰ্চ ২০২২ চন, কৃষ্ণপক্ষ চতুৰ্দশী তিথি, ১৪২৮ ভাস্কৰ আব্দযোগ। আজি দিনটোত সূৰ্য উদয় হ'ব পুৱা ৬:১৩ মিনিটত আৰু সূৰ্যাস্ত হ'ব আবেলি ৫:৩৮ মিনিটত। দৈনিক ৰাশিফল ভিডিঅ'টোক সম্পূৰ্ণ উপভোগ কৰিবলৈ নাপাহৰিব। লগতে উপভোগ কৰি ভাল লাগিলে লাইক, কমেণ্টছ আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা লাইক অথবা কমেণ্টে মোক আপোনালোকৰ ওচৰত নতুন ভিডিঅ' আনিবলৈ উৎসাহিত কৰিব, গতিকে লাইক অথবা কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া আমি আগবাঢ়ো ৰাশি অনুযায়ী ৰাশিফললৈ। আজি দিনটোৰ ৰাশি, সূৰ্য ৰাশি হৈছে মীন আৰু চন্দ্ৰ ৰাশি হৈছে মীন। নক্ষত্ৰ হৈছে পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰ, 10:৩১ মিনিটলৈকে থাকিব আৰু যোগ হৈছে শুক্ল শুক্ৰ যোগ, 11:০৮ মিনিটলৈকে থাকিব ৰাতিপুৱা। এতিয়া আমি আগবাঢ়ো ৰাশি অনুযায়ী ৰাশিফললৈ। তাৰ আগতে ক'ব বিচাৰোঁ, যদি আপুনি প্ৰথমবাৰৰ বাবে ৰাশিফল ভিডিঅ'টোক উপভোগ কৰি আছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ আৰু লগতে থকা বেলটোক বজাবলৈ নাপাহৰিব। এতিয়া আমি আগবাঢ়ো ৰাশি অনুযায়ী ৰাশিফললৈ। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। মেঘ ৰাশি, এই ৰাশিৰ জাতকসকলে আজি নিজৰ অতিৰিক্ত সময়খিনি নিজস্ব ইচ্ছাসমূহ পূৰণ কৰাত অথবা সেইবোৰ কাম কৰাত লগাব লাগে যিবোৰ কৰিলে আপুনি সুখী অনুভৱ কৰে। আজি সেইবোৰ কাম কৰি আপুনি বহুত ভাল অনুভৱ কৰিব। আজি এনেকুৱা বিষয়ত কথা কোৱাৰ পৰা নিজকে বিৰত ৰাখিব যাক লৈ প্ৰিয়জনৰ লগত আপোনাৰ বাদ বিবাদ হ'ব পাৰে। আপুনি য'তে আছে তাতে থাকিব, কিন্তু নিজৰ প্ৰেমক এক নতুন দিশলৈ যাব আৰু লগতে আজি আপুনি ৰোমান্টিক যাত্ৰাও কৰিব পাৰে। আজি আপোনাৰ মনত বহুত ভাৱনাৰ অকাদেৱা হ'ব যিবোৰ আপোনাক কাকো প্ৰকাশ হ'ব নিদিব। খালী সময়ৰ সদব্যৱহাৰ হ'ব লাগে, কিন্তু আজি আপোনাৰ দুৰ্ব্যৱহাৰ হৈ যাব পাৰে, সেইবাবে আজি আপোনাৰ মনো বেয়া হৈ যাব পাৰে। গতিকে আজিৰ দিনটোত আপুনি সাৱধানে থকা ভাল হ'ব। আজি আপুনি গম পাব যে কিয় বিয়াৰ সম্পৰ্ক স্বৰ্গতে নিৰ্ধাৰণ হয় বুলি। সমাধান, কৰ্মজীৱনত আৰু নিজৰ কেৰিয়াৰত সফলতা অৰ্জন কৰিবলৈ হ'লে আহঁত গছত পানী নিবেদন কৰি এই মন্ত্ৰটো পাঠ কৰিব। মূলতো ব্ৰহ্ম ৰূপায় মধ্যতো বিষ্ণু ৰূপেণ অন্তত শিৱৰূপেয় বৃক্ষ ৰাজয়তে নম, এই মন্ত্ৰৰ জাপ কৰিব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল বুলি পৰিগণিত হ'ব। লগতে চাকৰিৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটোত আপুনি সাৱধানে থকাটো আপোনাৰ বাবে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে ২ আৰু শুভ ৰং হৈছে ৰূপালী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। বৃষ ৰাশি, এই ৰাশিৰ জাতকসকলৰ বাবে আজিৰ দিনটো ফূৰ্তি আৰু আনন্দৰে ভৰা হ'ব, কাৰণ আজিৰ দিনটোত তেখেতসকলে জীৱনটোক সম্পূৰ্ণৰূপে জীয়াব পাৰিব। চিন্তা নকৰাকৈ কাকো নিজৰ গাঁঠিৰ ধন বেলেগক দিব নালাগে, নহ'লে আহিবলগীয়া সময়ত আপুনি ডাঙৰ সমস্যাৰ সন্মুখীনো হ'ব পাৰে। আজি সন্ধিয়াৰ সময়খিনি আপুনি বন্ধুৰ লগত অতিবাহিত কৰিবৰ বাবে আটাইতকৈ ভাল বুলি পৰিগণিত হ'ব। লগতে অৱসৰৰ দিনকেইটাৰ বাবে কিছু যোজনাও আপুনি বনাব পাৰে। অনাকাংক্ষিতভাৱে হোৱা ৰোমান্টিক সাক্ষাৎকাৰে আপোনাক দদুল্যমান অৱস্থাত পেলাব পাৰে। আজিৰ দিনটো যিসকল ব্যক্তি আপোনাৰ সফলতাৰ আগত আহি আছিল সিহঁতৰ আজি আপোনাৰ সন্মুখতে তললৈ যাব পাৰে। খেলা ধূলাত ইমানো ব্যস্ত নহ'ব যে আপোনাৰ পঢ়াত ইয়াৰ প্ৰভাৱ পৰক। আজি জীৱন সংগীৰ লগত আপুনি নিজৰ মনৰ সকলো কথা ভাগ বতৰা কৰিবৰ বাবে ভৰপূৰ সময় পাব। সমাধান, ৰাহুল ভাল প্ৰভাৱ থাকিলে দান দক্ষিণা, ত্যাগ, বিপ্লৱ আৰু সৃজনশীলতাক নিৰ্দেশ কৰে, সেইবাবে ভাল আৰ্থিক অৱস্থা ভাল ৰাখিবৰ বাবে সৃজনশীলতাৰে সাহায্য প্ৰদান কৰিব লাগে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে ৬ আৰু শুভ ৰং হৈছে সোণালী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মিথুন ৰাশি, এই ৰাশিৰ জাতকসকলক আজি অধিক যাত্ৰাই ভাগৰুৱা কৰি তুলিব পাৰে। আপোনাৰ ধন আপোনাক সঠিক সময়ত তেতিয়াই সহায় কৰিব পাৰিব যেতিয়া আপুনি অযথা খৰচ কৰাত নিজক বাধা প্ৰদান কৰিব পাৰিব, আৰু এই কথাটো আপুনি আজিয়ে উপলব্ধি কৰিব পাৰিব। প্ৰেমিক যুগলে পৰস্পৰে পৰস্পৰক পাৰিবাৰিক ভাৱনাসমূহক বুজিব চেষ্টা কৰিব আজিৰ দিনটোত। ব্যবহাৰ জীবনে নহক নিজৰ ব্যৱহাৰ বিষয়ে কাৰো লগত ইমান কথা নকব যদি আপুনি এনেকুৱা কৰে তেন্তে আপোনাৰ বহুত ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে আজিৰ দিনটোত আপোনাৰ ঘৰৰ মানুহ আজি আপোনাৰ লগত বহুতো সমস্যা ভাগ বতৰা কৰিব পাৰে আপুনি আৰু আপোনাৰ জীৱন লগৰি একলগে মিলি বৈবাহিক জীৱন অধিক খুৱানি কৰি তুলিব সমাধান গোটা হালদি প্ৰবাহিত নদীত অৰ্পণ কৰিলে শৰীৰ ভালে থাকিব এই ৰাখিৰ জাতকসকলৰ খুব সংগী হৈছে সাৰি আৰু খুব ৰং হৈছে নীলা ভিডিওটো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলো ভিডিওটো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব ওম নমঃ শিৱায় কৰকট ৰাখি এই ৰাখিৰ জাতকসকলৰ আকাংক্ষা সমূহ এটি সুগন্ধিত ধুনিয়া ফুলৰ দৰে ফুলিব আজি আপুনি পইচা আয় কৰিব পাৰে যদি আপোনাৰ জমা ধন আপুনি পাৰম্পৰিকভাৱে নিবেশ কৰে আপোনাৰ পৰিয়ালৰ ভালৰ উন্নতিৰ বাবে আপুনি কষ্টও কৰিব লাগিব আপোনাৰ কামৰ প্ৰতি ইচ্ছা আৰু দূৰদৃষ্টি হোৱাটো খুবেই জৰুৰী হয় আজি আপুনি লোভ আৰু অনিহাৰ পৰা অনিহাক পৰিহাৰ কৰিব লাগে আপোনাৰ নতুন পৰিযোজন আৰু খৰচ কৰাৰ পৰা বিৰত থাকিব লাগে নহলে আজি আপোনাৰ খৰচ হ'ব পাৰে সেই বস্তুবোৰ পুনৰাবৃত্ত কৰাটো যাৰ আপোনাৰ জীৱনত কোনো মহত্ব নাই আপোনাৰ বাবে ঠিক নহবও পাৰে এনেকুৱা কৰাৰ ফলত আপোনাৰ সময়ৰ অপচয় হ'ব আৰু একো নহয় আজি আপুনি একো কাৰণ নোহোৱাকৈ আপোনাৰ জীৱন সংগীৰ লগত অকল মানসিক অশান্তিৰ বাবে কাজিয়াৰ সূত্ৰপাত কৰিব পাৰে সমাধান প্ৰেম সম্পৰ্ক অধিক শক্তিশালী কৰিবলৈ আৰু সুখ শান্তি আনিবলৈ প্ৰেমাস্পদক এটা ৰূপৰ আঙঠি উপহাৰ হিচাপে আগবঢ়াওক এনে কৰিলে আপোনালোক দুইজনৰ মাজত সম্বন্ধটো ভাল হ'ব এই ৰাখিৰ জাতকসকলৰ স্বাস্থ্য ধন সম্পত্তি আৰু পৰিয়ালৰ ফালেদি আজিৰ দিনটো খুবেই ভাল বুলি পৰিগণিত হ'ব লগতে প্ৰেম বিষয় চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে এই ৰাখিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে কেশৰী ভিডিওটো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলো ভিডিওটো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব ওম নমঃ শিৱায় সিংহ ৰাখি এই ৰাখিৰ জাতকসকলে কামত বেছি পিছুৱাই যাব পাৰে কাৰণ আজি আপোনাৰ স্বাস্থ্য ভাল নাথাকিব পাৰে আৰু লগতে আপোনাক লগ নিদিব পাৰে ইয়াৰ বাবে আপুনি বহুত জৰুৰী কাম মাজতে এৰি দিব লগা হ'ব পাৰে এনেকুৱা অৱস্থাত ধৈৰ্য আৰু সাহসৰে কামৰ সন্মুখীন হওক আজি কোনোবা বিপৰীত লিংগৰ সহায়ৰ জৰিয়তে আপোনাৰ ব্যৱসায় অথবা চাকৰিক আৰ্থিক লাভ হোৱাৰ আশা আছে যদি আপুনি পাৰ্টি কৰাৰ কথা ভাবি আছে তেন্তে আজি আপুনি নিজৰ ভাল বন্ধুসকলক এই অনুষ্ঠানত মাতক এনেকুৱা লোকসকলৰ উপস্থিতিয়ে আপোনাৰ উৎসাহ বহুগুণে বঢ়াব ৰোমাঞ্চৰ ফালেদি চাব গ'লে আজি আপোনাৰ জীৱনত বহুত জটিলতা নামি আহিব পাৰে কামত আপোনাৰ দক্ষতাৰ আজি পৰীক্ষা হ'ব ইচ্ছা অনুসৰি পৰিণাম লাভ কৰিবলৈ আপুনি নিজৰ চেষ্টাক একাগ্ৰতাৰে চলাই থাকিব লাগিব সমাধান খোৰজুদৰ সময়ত 15 পৰা 20 মিনিট ৰদ স্নান কৰিলে আপুনি ৰোগৰ পৰা পৰিত্ৰাণ পাব এই ৰাখিৰ জাতকসকলৰ আজি ধন সম্পত্তি পৰিয়ালৰ ফালেদি ভাল দিন বুলি পৰিগণিত হ'ব লগতে স্বাস্থ্য প্ৰেম বিষয় চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাখিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে আজিৰ দিনটো আপোনালোকে সাৱধানে থকাটো আপোনালোকৰ বাবে ভাল হ'ব এই ৰাখিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং হৈছে সোণালী ভিডিওটো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলো ভিডিওটো ভাল লাগিলে ओम नमः शिवाय বুলি ক'বলৈ নাপাহৰিব ओम नमः शिवाय কন্যা ৰাখি এই ৰাখিৰ জাতকসকলে আজি নিজকে শান্ত কৰি ৰাখিব লাগে কাৰণ আজি আপুনি এনেকুৱা বহুত বাধাৰ সন্মুখীন হ'ব পাৰে যাৰ বাবে আপুনি বহুত বিপদতো পৰিব পাৰে বিশেষকৈ আপোনাৰ খং নিয়ন্ত্ৰণ কৰিব লাগে কাৰণ খং একো নহয় অকল অলপ সময়ৰ মানসিক বিকৃতি হয় আৰু এই সম্বন্ধৰ বেয়া কৰিব পাৰে আপোনাৰ ধন তেতিয়াই আপোনাৰ কামত আহিব যেতিয়া আপুনি সেই ধন জমা কৰি ৰাখিব পাৰে এই কথাটো ভালদৰে জানি লওক নহলে আহিবলগীয়া সময়ত আপুনি অনুতাপ কৰিবলগীয়া হ'ব পাৰে আজি প্ৰিয়জনৰ এক নতুন দিশ আপুনি দেখিব পাৰিব বিবাহিত জীৱনৰ ফালেদি চাব গ'লে আজি দিনটোত আপুনি ভৱাৰ দৰে ভালকৈ পাৰ কৰিব পাৰিব সমাধান সাফাই কৰ্মী কিছু মসুৰ দালি দান কৰিব আৰু লগতে তেখেতক বিভিন্ন প্ৰকাৰে সহায় কৰিলে আপোনাৰ সুস্বাস্থ্য অটুট থাকিব এই ৰাখিৰ জাতকসকলৰ আজি পৰিয়াল প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব লগতে স্বাস্থ্য ধন সম্পত্তি আৰু চাকৰিৰ ফালেদি এই ৰাখিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে এই ৰাখিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে হালধীয়া ভিডিওটো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলো ভিডিওটো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব ওম নমঃ শিৱায় Erakir Jatah Kolobabe, Azieta Bikekdin, Karan, Kairik Babe Husta Wababe Apni, Isuman Oharan Kam Koribo, Hemata Lab Koribo Azidintu, Azi, Apona Bhaibonir Hoyat Ortolab Har, Purno Hombavanawase, Nijor Bhaibonir, Upodekmate Solile Azi Apona Bohut Labobo. শিশু সময়ে আপোনাৰ উপলব্ধিত গৰ্ব অনুভৱ কৰাবো আপোনাৰ এই সমত কেইটা আৰু উজ্জ্বল চকু দুজুৰে আপোনাৰ প্ৰিয়জনৰ এন্ধাৰ ৰাতিও পোহৰ কৰি তুলিব পাৰে আপুনি ধৈৰ্য আৰু কষ্টৰ জৰিয়তে নিজৰ সপোন তথা উদ্দেশ্যত উপনীত হ'ব পাৰিব প্ৰয়োজনীয় কামবোৰ শেষ কৰি আপুনি সময়টো ৰাহি কৰিব কিন্তু সময়বোৰ ভাল কামত ব্যৱহাৰ কৰিব নোৱাৰিব আপুনি বৈবাহিক জীৱন সম্বন্ধীয় কৌতুক সোশ্যাল মিডিয়াত পৰি হাই থাকিব কিন্তু আজি যেতিয়া আপোনাৰ বৈবাহিক জীৱনৰ লগত জড়িত কিবা ভাল লগা বস্তু আপোনাৰ সন্মুখত আহিব তেতিয়া আপুনি ভাবুক হৈ পৰিব পাৰে সমাধান কলা বগা কাপোৰ কোনোবা সাধু সন্ন্যাসীক দান কৰিলে স্বাস্থ্যৰ উন্নতি হ'ব এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য ধন সম্পত্তি পৰিয়াল প্ৰেম বিষয় চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব লগতে আজিৰ দিনটো লেখত লবলগীয়া দিন বুলি আপুনি ভাবিব পাৰে এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 5 আৰু শুভ ৰং হৈছে খেউজিয়া ভিডিঅটো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ ভিডিঅটো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব ওম নমঃ শিৱায় এই ৰাশিৰ যিসকল লোকে নিজৰ হস্ত ইন্দ্ৰিয়ক নিয়ন্ত্ৰণ কৰিব নোৱাৰি ইমান দিনে টকা পইচা উৰুৱাই আছিল সিহঁতে আজি নিজকে নিয়ন্ত্ৰণ কৰাটো অত্যন্ত প্ৰয়োজনীয় হ'ব আপোনাৰ পৰিয়ালৰ লগত ৰুক্ষ ব্যৱহাৰ নকৰিব এই ব্যৱহাৰে পাৰিবাৰিক শান্তি ভংগ কৰিব পাৰে আজি বেলেগৰ হস্তক্ষেপে আপোনাৰ গতিৰোধত বাধাৰ সৃষ্টি কৰিব পাৰে অফিসত আপোনাৰ প্ৰতিদ্বন্দ্বিতা কৰা ব্যক্তিজনক আজি ভুল কাম কৰাৰ বাবে ফলপ্ৰাপ্ত হ'ব পাৰে এই ৰাশিৰ লোকসকল আজি নিজকে বুজি পোৱা দৰকাৰ আছে যদি আপোনাৰ অনুভৱ হয় যে পৃথিৱীৰ ভিৰৰ মাজত আপুনি হেৰাই গৈছে বুলি তেন্তে নিজৰ বাবে অলপ সময় উলিয়াওক আৰু নিজৰ ব্যক্তিত্বক মূল্যায়ন কৰিবলৈ চেষ্টা কৰক বৈবাহিক জীৱনত আপুনি আজি অলপ নিজস্ব সময়ৰ অপ্ৰয়োজন অনুভৱ কৰিব পাৰে সমাধান প্ৰেমাস্পদক লগ কৰিবৰ যোৱাৰ আগতে কপালত কেশৰ তিলক লগাই ললে আপোনালোকৰ সম্পৰ্কত অধিক শক্তিশালী হ'ব এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে কলা ভিডিঅটো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ ভিডিঅটো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব ওম নমঃ শিৱায় ধনু ৰাশি আজি আপোনাৰ মুঠ খলনি কৰিবৰ বাবে আপুনি সামাজিক মিলাপ্ৰীতিৰ সহায় ল'ব পাৰে আজি আপুনি বুজিব পাৰিব যে চিন্তা চৰ্চা নকৰাকৈ ধন খৰচ কৰিলে আপোনাৰ কিমান লোকচান হ'ব পাৰে ৰোমান্টিক সাক্ষাৎকাৰ বহুত ৰোমাঞ্চকৰ হ'ব কিন্তু অলপ সময়ৰ বাবেহে এই দেখা কৰা সম্ভৱ হ'ব নিজৰ কামক লৈ আজি আপুনি ব্যস্ত থাকিব লাগে আৰু বেলেগৰ ভৰসা কৰি নাথাকিব সকলো কাম নিজে কৰিবলৈ চেষ্টা কৰিব কাৰণ আজি আপোনাৰ সহায় কৰিবলৈ কোনো নাহিব আপোনাৰ জীৱন সংগীয়ে বৈবাহিক জীৱনৰ ওপৰত খং কৰি আপোনাৰ ওপৰত ইয়াৰ প্ৰতিশোধ ল'ব পাৰে আজিৰ দিনটোত সমাধান প্ৰেমাস্পদক দেখা কৰাৰ আগত মূৰ আৰু গা ভাল সুগন্ধিযুক্ত প্ৰাকৃতিক তেল দি মালিচ কৰাই ল'ব এই কাৰ্যই আপোনাৰ প্ৰেম সম্পৰ্ক অধিক মসৃণ কৰি তুলিব এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য ধন সম্পত্তি আৰু পৰিয়ালৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব লগতে প্ৰেম বিষয় চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে এই ৰাশিৰ জাতকসকলে আজি প্ৰেম বিষয় চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি অলপ সাৱধানে থকা ভাল হ'ব এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং হৈছে ৰূপালী ভিডিঅটো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ ভিডিঅটো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব ওম নমঃ শিৱায় মকৰ ৰাশি এই ৰাশিৰ জাতকসকলে আজি অন্যৰ সফলতাক প্ৰশংসা কৰি তেখেতসকলে মানসিক তৃপ্তি লাভ কৰিব পাৰে আজি জীৱন সংগীৰ শাৰীৰিক অৱস্থা বেয়া হোৱাৰ বাবে আপোনাৰ ধন খৰচ হ'ব পাৰে কিন্তু ইয়াত চিন্তাৰ কোনো কাৰণ নাই কিয়নো ধন এনেকুৱা বিপদৰ বাবেহে জমা কৰা হয় আপোনাৰ প্ৰিয়জনৰ লগত আজি আপুনি বাহিৰত যাওঁতে তেখেতক ভাল ব্যৱহাৰ কৰিব যি ব্যক্তি কলা আৰু ৰংগমঞ্চৰ লগত জড়িত সিহঁতক আজি নিজৰ কৌশল দেখুৱাবলৈ বহুত সুযোগ প্ৰাপ্ত হ'ব আজি জীৱনৰ আনন্দ ল'ব বাবে আপুনি আপোনাৰ বন্ধুসকলক সময় দিব লাগে যদি আপুনি সমাজৰ পৰা দূৰ হৈ থাকে তেন্তে আৱশ্যকীয় সময়ত আপোনাক কোনেও সহায় নকৰিব পাৰে আপোনাৰ আজি সকলোতকৈ অধিক প্ৰয়োজন হ'ল জীৱন সংগীৰ লগত ভালভাৱে আত্মীয়তাৰে কথা পতাৰ সমাধান হেউজিয়া ৰঙৰ কাঁচৰ বটলত পানী ভৰাই ৰ'দত ৰাখি সেই পানীৰ সেৱন কৰিলে পাৰিবাৰিক জীৱনত সুখ শান্তি নামি আহিব এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং হৈছে মটিয়া ভিডিঅটো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ ভিডিঅটো ভাল লাগিলে Om Namah Shivaya bili kobole na pahoribo. Om Namah Shivaya. Kumbho rakhi. Aji khani gabe gota hi kono nirnay nolobo. I apuna khantana hani koribo pare. Aji apuna otirikto dhon khomo surokhito thaiyt joma kori rakhibo. Ji ahibo loga samayot apuni ako ghurai pabo pare. Aji poriyalor sodosyoy apunak hokolu kothate somorthon koribo pare. Apuna priyojonor jeri sobabe apunak chintito kori tulibo pare ajir dintut. নতুন পৰিযোজনা সমূহ বাস্তৱত ৰূপায়িত কৰিবৰ বাবে আজি ভাল দিন হয় আজি মানুহ আপোনাৰ বহুত প্ৰশংসা কৰিব যি আপুনি শুনিব বিচাৰি আছিলে আপোনাৰ জীৱন সংগীৰ বাবে আপুনি আজি মানসিক অশান্তিৰ সন্মুখীন হ'ব পাৰে সমাধান আৰ্থিক উন্নতিৰ বাবে গছত পানী ঢালিব এই ৰাখিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 5 আৰু শুভ ৰং হৈছে বগা ভিডিঅ'টো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলো ভিডিঅ'টো ভাল লাগিলে Om Namah Shivaya bili kobole na pahoribo Om Namah Shivaya Min rakhi aji poriyalot sikitkhar khoros bai juatok apuni netekhar bhau juribo nuaribo aji dintut apuni madak drobyor para atoi thakatu bhal hobo apunar babe nahole nisar ageit apuni aji bohutu mulyawan bostu heruobo pare apunar nirnoy apunar khontanor upor thopile khiote khong koribo pare আজিৰ দিনটোত ভাল এইটোই হ'ব যে আপুনি কিয়তক নিজৰ পক্ষ বুজাই দিয়াটো যাতে কিয়তে সেই কথাৰ প্ৰকৃত কাৰণ বুজি আপোনাৰ কথাক সহজতে মানি লয় কোনোবা তৃতীয় ব্যক্তিৰ হস্তক্ষেপে আপোনাৰ আৰু প্ৰিয়জনৰ মাজত আজি সমস্যাৰ সৃষ্টি কৰিব পাৰে এই ৰাখিৰ ছাত্ৰ ছাত্ৰীসকলে আজি নিজৰ মূল্যৱান সময় মোবাইল বা টিভিত প্ৰয়োজনতকৈ বেছি নষ্ট কৰিব পাৰে আজি আপুনি একো কাৰণ নহকৈ আপোনাৰ জীৱন সংগীৰ লগত অকল মানসিক অশান্তিৰ বাবে কাজিয়াৰ সূত্ৰপাত কৰিব পাৰে সমাধান গেহু আৰু গুড় গৰু খলে গৰু স্বাস্থ্য ভালে থাকিব এই ৰাখিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং হৈছে হেউজিয়া ভিডিঅ'টো সম্পূৰ্ণ উপভোগ কৰাৰ বাবে বহুত ধন্যবাদ জ্ঞাপন কৰিলো সময় এতিয়া বিদায় লোৱাৰ আশা কৰো আপুনি আৰু আপোনাৰ পৰিয়ালৰ লোক ভালে আৰু কুশলে আছে বুলি আকৌ লগ পাম কালি এই সময়তে একে সময়তে লগ পাম এতিয়া ধন্যবাদ জ্ঞাপন কৰি ওম নমঃ শিৱায় Om Namah Shivaya. Om